প্রেমিকাক বিয়া পাতিবলৈ লৈ গৈ পলাল প্রেমিক। এতিয়া কি হব প্রেমিকাৰ? প্রেমিক পলাল কিয়? এই ঘটনা সংঘটিত হয় বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত। চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত 4 নং দৈলংজাৰ গাঁৱৰ বৈদ্য কৰ্মকাৰৰ কন্যাক 3 নং বিষ্ণুপুৰ গাঁৱৰ বৰুণ অধিকাৰীৰ পুত্ৰ সাধন অধিকাৰীয়ে 31 জুলাই তাৰিখে বাক্সা জিলাৰ আনন্দ বজাৰ পাতলা গাঁৱৰ পেহীয়েকৰ ঘৰলৈ পলুৱাই লৈ যায়। সাধন অধিকাৰীয়ে প্ৰেমিকাৰ সৈতে 20 দিন পেহীয়েকৰ ঘৰত থকাৰ পিছত দুয়ো ঘৰলৈ উভতি আহে আৰু দুয়ো ঘৰৰ পৰিয়ালৰ সৈতে যোৱা 20 আগষ্টত বঙাইগাঁৱৰ বাঘেশ্বৰী মন্দিৰত বিয়া পাতিবলৈ যায়। কিন্তু বিয়াৰ আগমুহূৰ্তত সকলোৰে চকুত ধূলি দি ৰহস্যজনকভাৱে নিজৰ প্ৰেমিকাক এৰি মন্দিৰৰ পৰা পলাই যায় সাধন। এই সন্দৰ্ভত যোৱা 21 আগষ্টত ছোৱালীজনীৰ পৰিয়ালে ন্যায় বিচাৰি পানবাৰী থানাত 118 নং ধাৰাত এজাহাৰ দাখিল কৰে। প্ৰেমিকাই সংবাদ মাধ্যমৰ যোগে আৰক্ষী প্ৰশাসনক জনায় যে দোষীক অতি শীঘ্ৰে আটক কৰি উচিত শাস্তি প্ৰদান কৰিব লাগে। মই এটা ছোৱালী ভাল পাইছিলোঁ, ল'ৰা তাই মোক 30 তাৰিখে পলাই লৈ গৈছিল আমাৰ ঘৰত। তাৰপিছত আমাৰ ঘৰত লৈ গৈছিল তাৰ মা বাপে, তাৰ মা দেউতাই কোবাই মোক আৰু তাক ঘৰৰ পৰা ওলাই দিল। তাৰ বন্ধুৰ ঘৰত এটা থাকিলোঁ, থাকি পুৱা 31 তাৰিখ 7 মাহ তাৰ পিহিৰ ঘৰত লৈ গ'ল। বাচ্চা জিলা পাতলা বুলি নাম কয় লৈ যায়। তার 20 দিন থাকিলো, 20 দিন থাকি লড়াটু আর মই আমার ঘরত আহিলো। আহি আমার ঘরের পড়া তাই কইছে আমার ঘরের বিয়া পাতি দিব বলে আনিল আমার ঘরত লই। তারপর বাগেশ্বরী মন্দিরত লই গেল বিয়া পাতিব বলে লই যায়। তারপর লড়াটুয়ে বলাইছে এটা লগে তোমার কোনো নাই ল নাই লড়জন কোত আছে দিয়া না জানো পলাতক হই আছে নাকি? ও কেস দিছা না তোমালোকে? কিবা দিছো? পুলিশে একো করা নাই। কত কেস দিছা এটো? পানবাড়ি কেস করবো। যে আপনার ছোৱালীক বিয়া করাম বলে বাগেশ্বরী মন্দিরের লড়াটো পলাই গল, আপনাদের কি বিচারে এতিয়া? এখন সেই কথাটো আমি কৈ আছো যে বাগেশ্বরী মন্দিরের পৰা যে তাই পলাই গেল, পলাই যায় আমার এই ছোৱালীটার জীবনটা ধ্বংস করে দিল। দেওয়ার পাছতে আমার তাক লাগে, তাক এই শাস্তিটা হয় পাব লাগে। বিজনীৰ পৰা ৰাজু আহমেদৰ ৰিপৰ্ট, নিউজ ডে আসাম।